নমস্কাৰ বন্ধুসকল মই নিশা চৌধুৰী মই মোৰ চেনেল নিস্কাশ জনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো ভালে আছে আজি মানে ৰাতিপুৱাতে ওলাই আহিব লগা হ'ল ভণ্টিক এঠাইত থলো তাইৰ কিবা কাম আছে এতিয়া গৈ আছো আমি হাতগাঁৱলৈ গতিকে ব্লগটো ইয়াতে আৰম্ভ কৰিলো যিমানখিনি পাৰো দেখাই থাকিম আজি দিনটো কি কৰিলো ক'ত যাম এনেকুৱা গতিকে চাই থাকিব আমাৰ লগত যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলত কোনোবা নতুন হয় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো হিট কৰিব যাতে মোৰ সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে প্ৰথমতে পায় তেতিয়াহ'লে বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ অকণমান পিছতে মানে আৰু চব ভৰ্তি হৈ যাব এতিয়া দোকানবিলাক খুলিব আৰম্ভ কৰিছে আৰু আমি এটা গৈ আছোঁ হাতগাঁৱলৈ হাজবেণ্ডৰ এটা ইম্পৰ্টেণ্ট কাম আছে মানুহ এজনক লগ ধৰিব লগা আছে চ' আমি গৈ আছোঁ তাৰপিছত আমাৰ তিনি চাৰিটা কাম আছে আজি ক'ত ক'ত যাওঁ কি কৰোঁ আপোনালোকক দেখাই থাকিম ৰাস্তাটো ধুনীয়া বহুত গ্ৰীনাৰী হয় গতিকে আপোনালোককো দেখালোঁ হাতগাঁৱৰ কামটো হৈ গ'ল এতিয়া আৰু এটা মানে ইম্পৰ্টেণ্ট কাম আছে সেইটো কৰিবলৈ গৈ আছোঁ মানে দুয়োজনেৰে দাঁতৰ প্ৰব্লেম হৈ আছে বহুদিন ধৰি গতিকে ছিনিয়ৰ ডক্টৰ এজনে ৰেকমেণ্ড কৰিছে যে ৰিজিয়নেল ডেণ্টেল কলেজত গৈ দেখাবলৈ গতিকে দেখুৱাৰ আগতে আমি খাই লওঁ কিবা এটা দোকানত আৰু নবহিলোঁ ইয়াতে ছেণ্ডউইচ লৈ আহিলোঁ ভেজ ছেণ্ডউইচ ডাঙৰ আছিলে ছেণ্ডউইচটো যিহেতু ৰাতিপুৱাই খাই আহিছোঁ ভোকো লাগিছিলে গতিকে সেইটো খাই লৈ হস্পিটেলত গৈ আছোঁ এতিয়া মানে ওলাই আহিলোঁ দেখাই কিনে মানে নামটো আৰু সেই দি কিন্তু দেখুৱাৰ আগতে আৰটিপিচিআৰ টেষ্ট কৰিব লাগে টেষ্ট নকৰাকৈ নেদেখায় গতিকে ওচৰতে জি এম চি এইচ আছে গতিকে তাত টেষ্ট কৰিব যাওঁ টেষ্টখিনি কৰি লওঁ তাৰপিছত দুদিন পিছত ৰিপৰ্টটো দিলে আৰু আহি যাম ভালেই কলেজখন মই ফাৰ্ষ্ট টাইম দেখিলোঁ ইয়াতে এতিয়া ফৰ্ম চৰ্ম ফিল আপ কৰি লৈ টেষ্টটো কৰিলোঁ মানুহ বহুত ধেৰ মানে বহুত থাকে টেষ্ট কৰাও মোৰ হৈয়ে গ'ল মাইকী মানুহৰ লাইন বেছি নাছিলে যিহেতু লাইনত গতিকে মোৰ হৈ গ'ল এতিয়া হাজবেণ্ডে আছে লাইনত গতিকে কৰি ল'লে হ'লে এতিয়া যাম আৰু একদম অৱস্থা নোহোৱা হৈ গৈছে ইমান ৰ'দ এতিয়া সেই কামটো মানে কামবিলাক যিখিনি কাম আছিলে হৈ গ'ল গতিকে এতিয়া ঘৰত গৈ লগ পাই আছোঁ এতিয়া ঘৰত গৈ আছোঁ কামখিনি গোটেই কামখিনি কৰা হৈ গ'ল এইখন দেখিছেনে বিগ বাজাৰ মানে আমাৰ ইয়াতে লখৰাত হৈছে নতুনকৈ 4 তাৰিখে ইনগ্ৰেশ্যন হৈ গৈছে গতিকে মই গ'লে দেখাম বাৰু কেতিয়াবা ভাল হৈছে ওচৰতে হোৱাৰ কাৰণে বজাৰ কৰিবলৈ এতিয়া বনাম লাঞ্চ গৈ গতিকে এতিয়া তাতে লাঞ্চৰ কাৰণে আজি মই বিশেষ একো নবনাওঁ ড্ৰামষ্টিক আছিলে আনি থোৱা এইকেইটা লৈ লৈছোঁ আপোনালোকে এই মানে ক্ৰিস্পি কৰাৰ কাৰণে সেই কৰিব পাৰে অ'টছ কৰ্ণফ্ল'ৰ এইবিলাকত মানে তেতিয়াই ভাজিব পাৰে মই আজি এটা পাউডাৰ ইউজ কৰিম যিটো বহুত বেছি ক্ৰিস্পি হয় খাবলৈ তাৰ কাৰণে মই আগতে অ'ভেনত দি লৈছোঁ 2 মিনিটৰ কাৰণে তাৰপিছত মই কাটি লওঁ যাতে মেৰিনেট কৰাৰ টাইমত মছলাখিনি ভালদৰে লাগি যায় সোমাই যায় ভিতৰলৈকে মই দেখাই আছোঁ আপোনালোকেও বনাওঁ এনেকৈ মানে আনি ফ্ৰাই কৰি খাব পাৰে তো এতিয়া মই মেৰিনেট কৰিবৰ কাৰণে নিমখ দিছোঁ সোৱাদ অনুসৰি নিমখখিনি দি ল'লে হ'ল তাৰপিছত এতিয়া দিম লাল মিৰ্চ পাউডাৰ দিলে মানে খাবটো টেষ্টি হয় আৰু কালাৰটোও ভাল হয় বেছি দিয়া নাই মই অলপ অলপ দি দিছোঁ তাৰপিছত দিলোঁ ধনিয়া গুড়ি আৰু এতিয়া দিম জিৰা গুড়ি এইখিনি এতিয়া ভালদৰে এতিয়াই ল'লে হ'ল যাতে মছলাখিনি ভালদৰে ভিতৰত সোমাই যায় সেনেকৈ ভালদৰে লাৰি দিব মেৰিনেট কৰিবলৈ তাৰপিছত আপোনালোকে 10 মিনিট 15 মিনিট বা অকণমান 1 ঘণ্টা থৈ দিলে একো কথা নাই যিমানে বেছি টাইম মেৰিনেট কৰি থকা হ'ব সিমানে বেছি ভাল হয় মই বেছি সময় নথওঁ বাৰু এতিয়া মই দেখাই আছোঁ পাউডাৰটো যিটোৰে মই মানে ফ্ৰাই কৰিম আজি এইটোত লেটিয়াই এইটো হৈছে ক্ৰিস্পি ফ্ৰাই মিক্স হেপী মাৰ হয় এইটো আনি ট্ৰাই কৰিব পাৰে ভাল হয় এইটো পাউডাৰটো মই গোটেই পেকেট দি দিলোঁ এইটো এইখিনি পানীৰে ভালকৈ মিক্স কৰিব চাব গোটা বান্ধি নাথাকে যাতে মই হাতেৰে দি দিছোঁ সেইকাৰণে লাৰি এতিয়া মই এইখিনি ড্ৰামষ্টিককেইডাল ভালদৰে লেটিয়াই ল'ম গোটেইকেইডাল তাৰপিছত মই থৈ দিম অলপ সময়ৰ কাৰণে এইখিনি ভজা টাইমত লেটিয়াই ল'লে একো কথা নাই
মেৰিনেট কৰি থৈ দিব পাৰে কিন্তু মই আগতে মানে এনেকৈ লেটিয়াই লৈ থৈ দিম কিছু সময় এইখিনি থৈ দি মই ইপিনে পটলৰ আলুখিনি কুটিলোঁ মই ভাজিম সেইখিনিও বিশেষ একো নাই আজি আৰু এইখিনিয়ে কৰিছোঁ আৰু বহুত গৰমো মই এতিয়া দালিখিনি বইল হ'ব দিছিলোঁ প্ৰথমে দালিখিনি বনাইলোঁ তাৰ কাৰণে মই আদা নহৰু পিঁয়াজ দি লৈছোঁ ভাজি এইখিনি ভজা হোৱাৰ পিছত জিৰাও দি দিছোঁ মিঠাতেলত একেলগে মই দিলোঁ তাৰপিছত বিলাহী আধা খিনি বিলাহী দিলে মানে দালিটোৰ টেষ্ট ভাল হয় খাবলৈ এইখিনি মই বইল কৰা আছিলে এতিয়া দালিখিনি দি দিলোঁ আৰু সোৱাদ অনুসৰি নিমখ দি দিছোঁ এইখিনিলে উতল আনিলে মানে ভালকৈ উতল আহিলে নমাই থৈ মই পটলখিনি ভাজি ল'ম এইখিনি হৈ গ'ল এতিয়া মই পটলখিনি ভাজি ল'ম মই জাষ্ট পিঁয়াজ আৰু জলকীয়া দুটা দি দিছোঁ তেলত তাৰপিছত পটল আৰু আলুখিনি দি দিলোঁ হালধি দি দিছোঁ তেলতে মই দেখুওৱা নাই বাৰু এইটো আৰু নৰ্মেল চবেই জানে গতিকে অলপ অলপ দেখাইছোঁ এইখিনিও হৈ গ'ল এতিয়া মানে চিকেনখিনি ড্ৰামষ্টিকবিলাক সেই ফ্ৰাই কৰোঁতে সদায় ননষ্টিক পান ল'ব তেতিয়া ভাল হয় বেছি মানে তেলো নালাগে তেতিয়া মই সেইখিনি দেখিছে মেৰিনেট কৰা হৈ গৈছিলে গতিকে প্ৰথমে মই তিনিডাল দি দিম যিহেতু টোটেল পাঁচডাল লৈছিলোঁ ল' ফ্লেমত দিব ফ্লেমটো নহ'লে তলফালে দৈ মানে একদম ৰঙা কিবা হৈ যাব পাৰে গতিকে ল' ফ্লেমত দিব জুইখিনি এই দেখিছে বহুত ধুনীয়া হৈছে খাব কিন্তু বহুত বেছি টেষ্টি হৈছিলে চাব ভালদৰে সিজিছেনে নাই এতিয়া বাকী দুডাল দি দিম ট্ৰাই কৰিবচোন পাউডাৰটো ক্ৰিস্পি হয় বহুত মানে এনে কৰ্ণফ্লৰত ভিজাই বা ওটছত দিও দিব পাৰে সেইটো ভাল হয় খাবলৈ গতিকে ৰেডি হৈ গ'ল মোৰ এইখিনিয়ে লাঞ্চ কৰা নাই দেখুওৱা খাই বৈ মানে লগ পাই আছোঁ কালিতো বহুত বেছি ভাল হৈ আছে হৈছে দেই খাব বহুত বেছি টেষ্টি হৈছে বৰষুণ অহাৰ পিছত আকাশখন বহুত ধুনীয়া হৈছে চাবলৈ এইখন পাহাৰখনো ভাল লগা হৈছে দেখিবলৈ গৰমটো কমিছে অলপ অলপ মানে ইমান গৰম দিছিলে আজি এতিয়া কিবা এটা খাই লওঁ মই পাইনএপল জুচ বনাম পাইনএপল জুচ মানে কেনেকৈ বনাব লাগে কি মোৰ ৰেচিপি দিয়া আছে অঁ পৰি গ'ল মোৰ হাততে নধৰে আচলতে কাটিব নাজানো ভালকৈ মই কাৰণে তথাপি কাটিছোঁ সেইটো একো নাই বিশেষ একো কৰা নাই মোৰ আছে কেনেকৈ বনাব লাগে ইয়াতে এতিয়া ওপৰত অকণমান চাট মচলা দি দিম সেইটোৱে আৰু এইখিনি এতিয়া খাই ল'ম ৰেডি হৈ গ'ল পাইনএপল জুচ খাব ভাল হৈছে বহুত টেষ্টি হৈছে গতিকে ট্ৰাই কৰিবচোন ইজিও বনাবলৈ আৰু হেল্ডিও হয় আজি আৰু বেছি একো সেই নকৰোঁ ইয়াতে মানে ব্লগটো মানে সামৰণি মাৰিম গতিকে চাব মোৰ ভিডিঅ'বোৰ ধন্যবাদ